শ্ৰী ৰাধা বন্ধু বান্ধৱীসকল আমাৰ এই পবিত্ৰ ভাদ মাহৰ দিনত প্ৰতি নামঘৰে নামঘৰে গোপিনীসকলে বা পুৰুষসকলে ভগৱানৰ নাম কীৰ্তন বা গুণানুকীৰ্তন কৰে সেই গুণানুকীৰ্তন নাম কীৰ্তনত গাঁৱৰ প্ৰতি দুঘৰ তিনিঘৰ মানুহ লগ লাগি শৰাই চাহ মিঠাই আগবঢ়ায় সেয়েহে বুলি মই আজি গোপিনীসকললৈ ভগৱানৰ প্ৰিয় প্ৰসাদ ক্ষীৰ অকণমান ঘৰতে বনাই লৈ নামঘৰলৈ বুলি যাত্ৰা কৰিছোঁ আৰু এই পবিত্ৰ ভাদ মাহৰ দিনত এই মথুৰা কংখৰ কাৰাগাৰত বহুতেই দ্ৰব্য কি সন্তানৰূপে আমাৰ ভগৱান শ্ৰীকৃষ্ণৰ জন্ম হৈছিল সেইকাৰণে এই ভাদ মাহত ভগৱানৰ নাম গুণ বেছিকৈ ল'ব লাগে আৰু ভাদ মাহত বুলিও কথা নহয় কিন্তু এনি টাইম খাওঁতে শুওঁতে ভগৱানৰ নাম ল'ব লাগে তেতিয়া আমাৰ আত্মাখন গতি পায় আৰু গতি নেপালেও মানে পৃথিৱীলৈ পুনৰ আহিবলগীয়া হয় যদি তেতিয়া আমি এজন সফল ব্যক্তি হৈ আহিব পাৰিম